Hi, bondhu bondhubi. More YouTube channel le hokolo ke saagotom darse. Ami asu itia Nisangram le aru Nisangram ot park khon apnalo ko dikha bolle sastakram hekane Nisangram khonot ami mane video eta banana bolle ahisu. Kuti ke apnalo ke video to khekolo ke nicho sahi thikbe aru more channel to sahi jodi phal pale apnalo ke nicho mane like comment subscribe kor bolle na pahuribo. Yeah, it was a get to yet a boha, a honky, hundurke bonatisia slot, eniko, hundurke bonatis, ebor goes gusuni dal dalere, mana iman hundurke bonai wrong, loga to the ki hundur legacy of Nolaka site of video two, Saxon sock, ki hundurke bonase, Arumi if I let the quay su, a two eta bohatai, ki hundurke bonasi, at a wrong dinner, wrong dinner, and a sample legacy to Kuno of the eight wrong dilet in each other and a cotton of Halagizabo, of Nolaka site of. আৰু কিছু দূৰ আহি আমি দেখো ইয়াতে মানে ফুনকি হতে কি ধুনিয়া বহা জাগাত বহি আছে কি ধুনিয়াকে বহি আছে কি সুন্দৰকে মানে বহি কিবা মিঠাই চিঠাই চিপ চিপ খাই আছে সকলে এই ভাইটি তোমাৰ কি খবৰ ভাল নে হ্যাঁ ভাল আসলতে ইহতে মুইও মৰো এটা অসুবিধা কি মিলো গাৰো ভাষা নাপাই ইহতে আসলতে অসমীয়া ভাষা নাপাই হেতু কাৰণে তে ইহতে মানে কোনো মুখৰ পৰা মাত উলিয়াব নোৱাৰিলো ঠিক কাৰণে মানে এনে খুদিলো ফুনকি তুমি অসমীয়া মাত পোৱা নে অসমীয়া মাত পোৱা তোমাৰ খৰকত ফুনকি অসমীয়া নাপায় আচলতে ফির মইও গাৰো ভাষা নাপাওঁ সেইটো বৰ অসুবিধা হল কাৰণ উপায় নাই তথাপিও এইভাৱে মানে ভিডিঅ'বোৰ এনে থুলমূল চিষ্টেমত বনাই দিওঁ আপোনাৰ সুন্দৰকৈ মানে এইবিলাক কাঠ হয় কাঠৰে ইমান মানে চাচি মিলি কি ধুনীয়াকৈ মানে সুন্দৰকৈ ৰং খানি থৈছে আৰু লগতে এইবোৰ ৰং যিবিলাক ৰং দিছে কি সুন্দৰ হৈ পৰিছে গতিকে এই বস্তুবোৰ আমি ৰাস্তাই খাটা যদি পুৰি থাকে মানে খুৰি বনাম খুৰিহে বনাম আৰু খুৰি চৰা আমাৰ একো কামত নালাগে কিন্তু ইহঁতে এনেকুৱা মাথা মাৰিছে ইহঁতে এনেকুৱা মানে মাথাবোৰ খিলিছে এই জেঙেৰ কেতেৰ বুলি এনেকুৱা মানে ডাল ডুল দি মানে এনেকুৱা কিমান বহা এটা সুন্দৰ এটা স্পেচিয়েল ঠাই বনাইছে আৰু এতিয়া আছে আমাৰ ভাইটি ভাইটি আপোনাৰ ঘৰ ক'ত জনাবচোন গোৱালপাৰা মাটিয়াত গোৱালপাৰা মাটিয়া আমি গোৱালপাৰাৰে হয় আৰু গোৱালপাৰা মোৰ কৃষ্ণাই বিকিপুল খোলাৰবুৰি মোৰ গাঁওখন হয় তোমাৰ ইউটিউব চেনেল আছে নিশ্চয় নাই নাই এনে মানে ৰীল চিল বনা আৰু ন নবনা আৰু সেইটোৱে ভাল লাগিছে মোৰ আচলতে চেনেল এটা সৰু চেনেল আছে আচলতে মই অলপ মানে ভিডিঅ' চিডিঅ' এনে বনাওঁ চাওক পেলনীয়া বস্তুৰে ইহঁতে সি ধুনীয়াকৈ এইবোৰ গছ গছনি ডাল এইবোৰ যিবিলাক আছে এইবোৰ আচলতে কোনো কামত লগা বুলি আমি জংঘলত পুৰি থাকিলে নাভাবোঁ কিন্তু ইহঁতে কাটি মিলি লৈ আহি ইহঁতে মানে পেলনীয়া বস্তু দ্বাৰা কি সুন্দৰকৈ এটা ঘৰ সাজিছে চাংঘৰ সাজিছে তাৰ তলত বহা মানে চিট বনাই দিছে তাৰ ওপৰত মানে ৰং কৰি দিছে কি সুন্দৰ হৈছে এইটো আপোনালোকে চাওক এইটো কোনে ক'ব বোলে এইটো মানে ইমান এটা দামী বস্তু নহয় কিন্তু এই বস্তুটো সাধাৰণতে এনে মানে পেলনীয়া বস্তু এইবোৰ তামোল গছ এইবোৰ গছ গছনি ঠিক এনেকুৱাকৈ সিহঁতে কিমান ধুনীয়াকৈ বনাইছে ডাঙৰ পাৰ্ক ধৰ এইটো পাহাৰৰ ওপৰত আচলতে আৰু এইবোৰ দেখিছে নাই এইবোৰ এটা জোতা হয় জোতাত মাটি চাটি দি তেনেকুৱা মানে এইটো আমি খুৰি ফুল বুলি কয় সাধাৰণতে এই খুৰি ফুল এইবিলাকত মানে ৰুই দিছে আপোনালোকে চাওক জোতাৰ ওপৰত খুৰি ফুল লৈ দিছে এইটো এটা কি ধুনীয়া সুন্দৰ আৰু এটা কাঠৰ মূৰা এটা হয় আৰু সেইফালে আচলতে ডাউন এইবোৰ মানে পথাৰ আৰু ইয়াতে আছে ভাইটিহঁতে এইটো এটা বহা এখন কি সুন্দৰকৈ বনাইছে আৰু ইয়াতে ভাইটিহঁতে কি সুন্দৰকৈ সকলেও মানে ইয়াতে বহি মানে পথাৰ মানে মানে পাহাৰ বনাইছে ইয়াতে পাথৰবিলাক বগা বগা ৰং মাৰি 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 কি সুন্দৰকৈ থৈছে আপোনালোকে চাওক কি সুন্দৰ এনেকুৱা বৰ বস্তু যিকোনো এনে অলপ মাথা মাৰিলে এইবোৰ ওলাই যায় আচলতে আমি তো এনেকুৱা ধৰণৰ সিমান এটা মানে কি আইডিয়া নকৰোঁ মাথা নামাৰোঁ আৰু বনাবলৈ চেষ্টা নকৰোঁ এনেকুৱা যদি আমাৰ নিশ্চয় নিজৰ নিজৰ ঘৰত সকলোৱে আমি নিশ্চয় যদি বনাই থওঁ নিশ্চয় আমাৰ ঘৰখন শুৱনি হৈ পৰিব আৰু আমাৰ ঘৰখন আমি বেলেগত চাব নালাগে আমাৰ ঘৰখন নিজৰ ৰাতিপুৱা ওলাইও আমাৰ ঘৰখনত বহুত সুন্দৰ লাগিব গতিকে আপোনালোকে চাওক আৰু ইয়াতে বহুত মানুহ আহিছে এইখন এখন বাইক সেইখন দুখন বাইক আছে আৰু লগতে এইখন বাইক আছে আৰু সেইফালে আগত বহুত গৈছে গতিকে ভিডিঅ'টো খুব এই মিছন কামখন খুব সুন্দৰকৈ মানে সজাই পৰা ৰাখিছে বহা স্থানবোৰ আৰু তেনেকুৱা ফুল ইত্যাদি কৰি এইবোৰ নিশ্চয় দেখুৱাইছোঁ আগতে আৰু এতিয়াও দেখাওঁ চাওক আৰু আমাৰ লগত কুলিন্দু আৰু নিপুল আহিছিল সিহঁতে জানো ক'ত গ'লো মই লোকে নাপাওঁ আৰু মই অকলে বুৰি গ'লোঁ এইফালে গতিকে মই অকলে এটা ভিডিঅ' বনাই আছোঁ সিহঁতক আহিলে নিশ্চয় সিহঁতক লগ কৰি আপোনাক অলপ দেখুৱাই দিম আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে সিহঁতে বোধহয় সেইফালে একদম বহুত তললৈকে গৈছে মই আৰু সিফালে নাযাওঁ আলচিও লাগে ভাগৰো লাগে আৰু লগতে মই যিটো এইটো পাহাৰ এৰিয়া হয় এইটো আমি এটা ঠাইত আছোঁ এইখিনিও অলপ প্লেন আৰু সিফালে ডাউন একদম পাহাৰৰ ওপৰত আছোঁ আমি একদম পাহাৰৰ ওপৰত আছোঁ আমি আৰু এইটো এটা বহা জেগা ইয়াতে মই অলপ এতিয়া ৰেষ্ট কৰিম আপোনালোকে কুলিন্দুহঁতে অহালৈকে ইয়াতে মই অলপ ৰেষ্ট কৰি থাকিম কুলিন্দুহৰ আটা অহা নাই এতিয়ালৈকে কুলিন্দুহৰ সিফালে ক'ত ভিডিঅ' বনাব গ'ল ক'ত ৰং কি কয়
রিলস বনাবলে গল গতি সিহত বাচ্চার কারণে মই ইয়াতে অল্প রেস্ট করিম। এটা চক ইয়াতে অল্প রেস্ট করে শুয়ে থাকিম। বহুত ভাগর লাগিছে, বহুত পাহাড়ের উপর আহিছো, বাইকে নুঠে যেহেতু নাকি আমি ডাবলিং বাইক মানে ঠেলি ঠেলি আহিলো। গতি আমার বাইকখন আসলে কম জোর কারণে আমি বাইকখন ঠেলি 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 আমি এই নিসানগ্রামের উপর মানে পার্ক এখন দেখাবলে আপনার ইয়াতে আহিলো। আর ভাগর লাগে দেখুন যে আমি পাহাড় বগা মানুষ নহয়, আমি পাহাড় বগাই কোনোদিন আমার অভ্যাস নাই, সেইকারণে আমার বহুত ভাগর লাগে। গতি এটা মই ইয়াতে অল্প রেস্ট করিম।